তেওঁলোকৰ বহুতৰে নিজৰ নামত মাটি নাই কেতিয়াবা নেচনেল হাইৱে দি বনালে মাটি গলে তেওঁলোকে এটকাও ক্ষতিপূৰণ নাপায় সেইকাৰণে মিছন বসুন্ধৰা তিনিত এটা লক্ষ্য হ'ব যাতে ৰাজহুৱা অনুষ্ঠানবিলাকক আমি নাম মাত্ৰ 1000 টকা বা 2000 টকা প্ৰিমিয়ামতে আমি যাতে মাটিবোৰ আবলতন কৰিব পাৰোঁ দ্বিতীয়তে এজমালি পট্টা মানুহৰ ফেমিলিৰ এখন পট্টা থাকে এজনে বিক্ৰী কৰিব খুজিলে আনজনৰ আপত্তি হয় বা বিভিন্ন সময় তাৰ কাৰণে পাৰিবাৰিক কণ্ডলো হয় আমি এজমালি পট্টাসমূহো বিভক্ত কৰিব খুজিছোঁ ভূদান আৰু গ্ৰামদান মাটিত বহি থকা ৰাইজকো আমি মাটিৰ পট্টা এবাৰ প্ৰদান কৰিব খুজিছোঁ আৰু যোৱাবাৰ যিসকলে মিছন বসুন্ধৰা তিনি দুইত বিভিন্ন কাৰণত পট্টা নাপালে তাক আৰু এবাৰ আমি ৰিভিউ কৰিব খুজিছোঁ যাতে পাবলগীয়া মানুহখিনি বাদ পৰি নাযায় দুই অক্টোবৰৰ পৰা চক আলফাৰ ফালৰ পৰা এটা ষ্টেটমেণ্ট আছিলে যে আমাৰ গুৱাহাটীত আৰু বিভিন্ন স্থানত শিৱসাগৰ লখিমপুৰ নগাঁও আদি স্থানত তেওঁলোকে স্বাধীনতা দিৱস উপলক্ষে বোমা দি থোৱা বুলি কালি ভিডিঅ' আছিল যে 6টাৰ পৰা 12টা বজাৰ ভিতৰত বোমা ফুটিব আজি কোৱা হ'ল যে কাৰিকৰী কাৰণত বোমা ফুটা নাই আৰু পুলিচে বোমাবিলাক উদ্ধাৰ কৰিব লাগে পুলিচে বোমা পাইছে বা নাই পোৱা সেই বিষয়ে আপোনালোকক পুলিচে ক'ব মই মাত্ৰ এটাই অনুৰোধ কৰিম যে টাটাই অসমত ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আনিছে আৰু বহুত অসমলৈ বিনিয়োগ আহিব বহু বছৰৰ মূৰত অসমখনে অলপমান বিকাশ আৰু প্ৰগতিৰ মুখ দেখা পাইছে মই বোমা আছে নাই এই বিতৰ্কত নগৈ মই আলফাৰ সেনাধ্যক্ষ পৰেশ বৰুৱা ডাঙৰীয়াক অনুৰোধ কৰিম যাতে কোনো কাৰণতে আমি অসমত এনেকুৱা পৰিৱেশ সৃষ্টি কৰিব নালাগে যাতে বিনিয়োগৰ পৰিৱেশটো নোহোৱা হৈ যায় প্ৰায় 14 লাখ নিবনুৱা যুৱক যুৱতী আছে যদি উদ্যোগ নাহে আমাৰ অসমৰ যুৱকবিলাক কৰ্ণাটক অন্ধ্ৰপ্ৰদেশত ছিকিউৰিটি গাৰ্ড হৈ গুচি যায় যদি অসমৰ যুৱকে অসমত নাথাকে কাক লৈ আমি অসমখনক উন্নত কৰিম বা স্বাধীন কৰিম তাৰতো কোনো অৰ্থই নাই সেইকাৰণে মই আশা কৰিম অসমত যাতে কোনো ধৰণৰ বিনিয়োগকাৰীসকলে চিন্তা কৰিব পৰা বাহিৰত অসমৰ নাম ক'ৰবাত চেকা লগা আমি যাতে কোনো কাম অসমত নকৰোঁ আৰু সদায় আলাপ আলোচনাৰ মাজেৰে সমস্যাবোৰ সমাধান কৰিবৰ বাবে মই আগ্ৰহী আগতেও মই আলোচনাৰ কথা কৈছোঁ আজিও মই দোহাৰিছোঁ আৰু পৰেশ বৰুৱা ডাঙৰীয়াক বিনম্ৰতাৰে অনুৰোধ কৰিছোঁ যাতে অসমত কোনো কাৰণতে আমি বিকাশৰ যিটো ধাৰা তাক যাতে ম্লান পৰিব আমি নিদিওঁ আমি এইবাৰ বিধানসভাত 3খন আইন আহিব এই ছিৰিজটোত আৰু বাকী আইনখিনি ডিচেম্বৰত আহিব আমাৰ যেতিয়া আমি হিন্দু মানুহৰ মাটি মুছলমানে বিক্ৰী নকৰিব মুছলমানৰ মাটি হিন্দুৱে বিক্ৰী নকৰিব বুলি কওঁ তাত খিলঞ্জীয়া মুছলমানসকলক এই আওতাৰ ভিতৰত তেওঁলোক নপৰে আৰু সেইটো ক্ষেত্ৰত আমাৰ দৃষ্টিভংগী সদায় স্বাভাৱিক আৰু সহজ